ঢকুয়াখানার ঘটনার পূর্বে সুনীলে ফোন করা মানুষজন ভয়ত কপি কপি সেই লোকজনক কি কৈছিল সুনীলে তদন্তত সহায়ক হব সুনীলে ফোন করা মানুষজন ঢকুয়াখানার এন কে টিভির সংবাদদাতা পুলক জ্যোতি বরার লগত প্রতিদিনে নতুন টুইস্ট তদন্তর দায়িত্ব অপর্ণা নটরাজন নেতৃত্বাধীন লক্ষিমপুর আরক্ষীর পরিবর্তে সিআইডি অর্পণ করাত আশার রেঙনি সুনীলর পরিয়াললৈ তার মাজতে খবর ওলাল ঘটনার দুদিন পূর্বে সিম কার্ড সলনি করেছিল সুনীলে লৈছিল এটা নতুন এয়ারটেল নম্বর সেই নম্বরের পর একজন মানুষলৈ দুবার ফোন করেছিল সুনীল গগৈয়ে তেওঁয়ে এওঁ বসন্ত ফুকন বসন্ত ফুকনের টেন্ট হাউসের ব্যবসায় আছে সেই সূত্রে সুনীল আর বসন্তর বন্ধু সুলভ সম্পর্ক নতুন নম্বরে সুনীলে ফোন করেছিল আর কৈছিল মোর জীবনের প্রতি ভাবুকি আহিছে কাম চলি থাকা ঠাইলৈ আর হয়তো যাবলৈ নোৱাৰিম অলপ চাই দিবা মো ফোন করেছিলে 30 মে 5:34-ত তেওঁ ফোন করেছিল ফোনযোগে জনাইছিল যে তেওঁ জীবনের প্রতি যে ভাবুকি আহিছিল সেই ভাবুকির বিষয়ে জনাইছিল আর তেওঁ সতীর্থ কন্ট্রাক্টরে বোলে তেওঁক মারিম কাটিম এনেকুৱা কৈছিল তেওঁ কামৰ নাম লৈছিল নেকি সেই বিশেষ ব্যক্তি জানা তেওঁ কোনো নাম লোৱা নাছিল তেওঁ কৈছিল মোৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে মই কামৰ জায়গা দিতে যাব নোৱাৰিম চাগে কাম চাম অকণমান চোৱা চিতাও কৰি দিব লাগিব এনেকে বুলি কৈছিল তেওঁ 30 মে 5:34-ত ফোন কৰিছিল সুনীলে পুনৰ 31 মে নিশা 10:35-ত ফোন কৰিছিল বসন্তলৈ দুইবাৰে একেটাই কথা হয় সতীর্থ ঠিকাদারলৈ ভয় আৰু এটা ফোন তেওঁ কৰিছিল 31 তাৰিখত 31 তাৰিখে 10:35-ত তেওঁ কল কৰিছিল মই ৰিসিভ কৰিব নাপালোঁ তাৰপৰা মই কৰিলোঁ মই কৰাত তেওঁ তেতিয়া কৈছিল তোমাক মই 1 তাৰিখে লগ কৰিম 1 তাৰিখে কিবা অলপ আমাৰ ভিতৰুৱা কথা আছিল তেওঁ লগ কৰিম বুলি কৈছিল লগ কৰিম বুলি কওঁতে তেতিয়াও সেই একেখিনি কথাই কৈছিল এনেকুৱা মোৰ একদম বহুত ভয়েই হৈ গৈছে এতিয়া মই কি কৰিম কিহত কিখন কৰিলোঁ ভালেই কৰিলোঁ নে বেয়াই কৰিলোঁ এনেকুৱাখিনি কৈ তেওঁ যথেষ্ট মানে ডিপ্ৰেশ্যনত থকা নিচিনা লাগিছিল ঘৰৰ পৰা ওলাব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছিল সুনীল গগৈৰ ব্যৱসায় আৰু কৰ্মসূত্ৰে প্ৰায় সুনীলে লেনদেন কৰিছিল বসন্তৰ লগত লেনদেনত কোনোদিনে কোনো খেলিমেলি নকৰা সুনীলে নতুন নম্বৰটোৰ লগত সংলগ্ন কৰিছিল সকলো বেংক একাউণ্ট সেই নম্বৰৰ পৰা ফোন কৰি একজনক বসন্তক লগ পাব বুলি কৈছিল কিন্তু নাপালে নামটো লোৱা নাছিলে কিন্তু সতীৰ্থ কণ্টেক্টাৰখিনিয়ে মোৰ ওপৰত ফায়াৰ বুলি কৈছে গোটেই কণ্টেক্টাৰখিনি যিখিনিয়ে বেয়া বেয়া কাম কৰিছে সিহঁতি মোৰ ওপৰত এগেইনষ্ট বুলি কৈছে আৰু মোৰ অলপ মানে ভয়েই হৈ গৈছে ওলাবলৈ ঘৰৰ পৰা মই তেতিয়া কৈছিলোঁ তেওঁক আপুনি ঘৰৰ পৰা ওলাব নালাগে ৰৈ দিয়ক অলপ দিন এইবোৰ অলপ ঠাণ্ডা হ'বলৈ দিয়ক 31 তাৰিখৰ দিনা মোক লগ কৰাৰ কথাও আছিলে তেওঁ বৰষুণ যাক নহা হ'লে হয়তো মই গ'লোঁ হয় বাৰে বাৰে সুনীলে ভাবুকি পোৱাৰ কথা কৈছিল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘোষখোৰ অভিযন্তাক ধৰা পেলাই দিছিল সুনীল গগৈয়ে যিজন অভিযন্তা জয়ন্ত গোস্বামীৰ ঘৰৰ পৰা নগদ প্ৰায় 80 লাখ টকা উদ্ধাৰ কৰিছিল আৰক্ষীয়ে সেইজন জয়ন্ত গোস্বামীক ধৰা পেলাই দিয়াৰ পাছত নিয়ম অনুসৰি সুনীল গগৈৰ পৰিচয়ে গোপন হৈ থাকিব লাগিছিল কিন্তু তেনে নহ'ল আনটো বাদেই সুনীল গগৈৰ নিৰাপত্তাৰ বাবেও কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আৰক্ষীয়ে তাৰ পৰিণতি 1 জুনত সুনীলে বসন্ত কি কম বুলি কৈছিল কি ৰহস্য ৰহস্য হৈ থাকিল ঢকুৱাখানা ঘটনাৰ কেতিয়াবা ভেদ হ'বনে এতিয়া চিআইডিয়ে লৈছে তদন্তৰ দায়িত্ব চিআইডিয়ে কি কৰি দেখুৱায় তাৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব ৰাজ্যবাসীৰ ঢকুৱাখানাৰ পৰা পুলক জ্যোতি বৰা এন কে টিভি প্লাছ